যেতিয়া আমি যিকোনো সুপাৰমাৰ্কেট যাওঁ বিশেষকৈ গ্ৰসাৰীৰ কাৰণে তাত এটা সদায় ফ্ৰজেন সেকশন দেখিব পোৱা যায় আৰু সেই ফ্ৰজেন সেকশনত ভেৰাইটিজ আইটেমৰ স্নেক্স এভেইলেবল থাকে আৰু যদিও মোৰ এই বস্তুবোৰ কিনা নহয় তথাপিও যেতিয়াই যাওঁ সেই ঠাইখনত গৈ ভাল লাগে আৰু মোৰ নিজৰ আইডিয়া এটা হৈ যায় যে মই ঘৰতো এইদৰে ৰেডি কৰিব পাৰো আৰু নিজৰ ফ্ৰিজাৰত ৰাখিব পাৰো এমাহ পৰ্যন্ত প্ৰিজাৰভেটিভ নোহোৱাকৈ আৰু তেনেকুৱাই এটা আজি মই স্নেক্সৰ ৰেচিপি লৈ আহিছো কি আছে মই দেখুৱাই দিছো বইল কৰা চিকেন আছে boneless এইখিনি আদা নহৰু কেঁচা জলকীয়া লগতে দুটা আলু মই বইল কৰি লৈছিলো প্ৰথমতে জাৰ এটাত বইল কৰা মাংসখিনি লৈ এটা পেষ্ট কৰিম আৰু boneless হলে বেছি ভাল এই কামখিনি কৰিবৰ কাৰণে আৰু এটা কথা এই যিখিনি মাংস হয় হাৰ্ডি নোহোৱা এইখিনি কিন্তু বইল নকৰাকেও দিব পাৰি কিন্তু মই সদায় প্ৰিফাৰ কৰো 10 মিনিট সময় বা এটা সিটি যদি কুকাৰত দিয়া হয় বইল কৰিলে বহুত বেছি ভাল কিয় ভাল শেষৰ ফালে কৈ আছো আপোনালোকক এতিয়া boneless মাংসখিনিৰ লগতে কেঁচা জলকীয়া আদা নহৰু আৰু 10ৰ পৰা 12টা মান ক'লা জালুক দি এইখিনি এটা পেষ্ট কৰিলো আৰু ডাঙৰ বাচন হলে বেছি ভাল তাৰ পিছত দিছো ধনিয়া বহুতখিনি দিছিলো আৰু ধনিয়াৰ যিখিনি ঠাৰি সেইখিনি পেলাই দিব নালাগে সেইখিনি এটা খুব ধুনীয়া এৰোমা এটা দিয়ে আৰু একেবাৰে শেষত দিছো এইখিনি ফলা মগুৰ বাকলি যেতিয়া ফলা মগু মই ঘৰত খাওঁ অকল প্ৰসাদৰ কাৰণে নহয় ঘৰতো মাজে মাজে খোৱা হয় এই বাকলিখিনি মই কেতিয়াও পেলাই নিদিওঁ থোৱাৰ সময়ত সেপাৰেট কৰি লওঁ আৰু তাৰ পিছত বাকলিখিনি খুব ভালদৰে ধুই মই এইখিনি পকৰি বনাওঁ বুটৰ লগত বা বুটৰ দাইলৰ লগত খাবলৈ বহুত বেছি টেষ্টি হয় আৰু যেতিয়া আজি কাবাব বনাবলৈ মই ৰেডি কৰিছিলো এই স্নেক্স বিট ভাবিলো অকনমান হাৰিয়ালি হ'ব মানে সেউজীয়া হ'ব আৰু এইখিনি অকনমান পেষ্ট কৰি ইয়াত দিলো পানী দিয়া নাই পানী দিলে খুব ভালকৈ পেষ্ট হ'ল হয় কিন্তু তেনেকৈ থাকিলে অকনমান দুটা আলু বইল কৰি লৈছিলো সেই আলু কেইটা মই গ্ৰেট কৰি দিলো পটেটো মেচাৰ যদি থাকে তেতিয়া মেচ কৰিব পাৰি বা হাতেৰে পিটিকি ল'ব পাৰি কিন্তু মই সদায় প্ৰিফাৰ কৰো এই ৰুকনিখনত ৰুকি লোৱাটো তেতিয়া আলুৰ কোনো ধৰণৰ গোটা হৈ নাথাকে আৰু মই যেটো স্নেক্স আইটেম বনাবলৈ গৈ আছো তাত সুবিধা হয় আৰু এতিয়া মছলা দিওঁ প্ৰথমতে দিছো সোৱাদ অনুযায়ী নিমখ এচামুচৰ সমান দিছো জিৰা গুৰি এই জিৰা গুৰিখিনি মই অকনমান বেছিকৈ দিছো ডাঙৰ চামুচে দিলো এচামুচ আৰু আধা চামুচ হ'ব এইখিনি শুকান জলকীয়াৰ গুৰি আগতে মই কেঁচা জলকীয়া দিছো গতিকে জলকীয়াৰ গুৰি বহুত বেছি দিয়া নাই আধা চামুচ মান হ'ব গৰম মছলা আধা চামুচতকৈ কম আৰু এই গৰম মছলাখিনি মই ঘৰতে ৰেডি কৰা গতিকে বহুত বেছি ষ্ট্ৰং ফ্লেভাৰ আৰু এয়া হৈছে পিঠাগুৰি মই ৰ'দত শুকুৱাই থৈছিলো এইখিনিয়ে পকৰি হওক যিকোনো বস্তু বনাবলৈ খুব সুবিধা কৰি দিয়ে আৰু এই পিঠাগুৰি হলনি কৰ্ণফ্লাৱাৰ ব্যৱহাৰ কৰিব পাৰি বা ব্ৰেড ক্ৰাম্বছ ব্যৱহাৰ কৰিব পাৰি মই আজি ব্ৰেড ক্ৰাম্বছে হওক বা কৰ্ণফ্লাৱাৰ একো ধৰণৰ ব্যৱহাৰ কৰা নাই মাত্ৰ 3 চামুচ সৰু চামুচেৰে পিঠাগুৰি দিলো আৰু এইখিনি আমাৰ যিখিনি মইশ্চাৰ আছে গোটেইখিনি নাইকিয়া কৰিব মছলাৰ লগত এই মিশ্ৰণখিনি খুব ভালদৰে হানি হৈ গ'ল আৰু এতিয়া আপোনালোকক মই এটা পাৰ্থক্য দেখুৱাইছো এই ভিডিঅ'টো প্ৰথমতেই কৈছিলো এই ৰেচিপিটো বনাবৰ কাৰণে চিকেনখিনি বইল কৰি ল'ব পাৰি বা কেঁচাকেও ব্যৱহাৰ কৰিব পাৰি আৰু বইল কৰি লোৱাৰ কাৰণে ইয়াৰ মইশ্চাৰটো কমি গ'ল যাৰ কাৰণে মই খুব ধুনীয়াকৈ যিকোনো এটা শেপ দিব পাৰিছো যদিও মই পিঠাগুৰি মাত্ৰ 3 চামুচ দিছিলো সৰু চামুচেৰে আৰু যদিহে চিকেনখিনি কেঁচাকৈ পেষ্ট কৰিলো হয় তাত মইশ্চাৰ বহুত থাকিল হয় আৰু তাৰ কাৰণে ব্ৰেড ক্ৰাম্বছ বা কৰ্ণফ্লাৱাৰ বা পিঠাগুৰি বেছি এটা পৰিমাণত দিব লগা হ'ল হয় আৰু বেছি এমাউণ্টত যদি আমি ব্ৰেড ক্ৰাম্বছ কৰ্ণফ্লাৱাৰ যিকোনো ব্যৱহাৰ কৰোঁ তেতিয়া টেষ্টৰ ডিফাৰেন্স ডেফিনেটলি আহিব আৰু যিটো স্নেক্স আজি মই ৰেডি কৰিছো মই কাবাব নাম দিছো বা চিকেন নাগেটছ বুলিও ক'ব পাৰি ওৱান টাইপ অফ তেনেকুৱাই হয় আৰু এই ৰেচিপিটো যদি এইটো ষ্টাইলত বনোৱা হয় নিজে খায়ো তৃপ্তি পোৱা যাব লগতে কোনোবা যদি গেষ্ট আহে তেওঁলোকক সাৰ্ভ কৰা হয় ডেফিনেটলি খাইটো ভাল পাবই লগতে প্ৰশংসাও কৰিব কিন্তু আৰু এয়া মোৰ গোটেইখিনি লাডু কৰি হৈ গ'ল লগতে যিখিনি কাবাব হয় গোটেইখিনি বনাই মোৰ ৰেডি এয়া চাওক এইখিনি এতিয়া মই 10ৰ পৰা 15 মিনিট সময় ফ্ৰিজত থৈ দিম নৰ্মেল ফ্ৰিজত তাৰ পিছৰ যিটো প্ৰসেছ হয় সেইখিনি আপোনালোকক দেখুৱাই আছো ইয়াত লৈছো 10 টকাৰ এটা চেৱে পেকেট আৰু আজিৰ ভিডিঅ'টোত মই নতুন কিছুমান বস্তু এড কৰিবলৈ গৈ আছো যেটো মই আগতে নিজেও টেষ্ট কৰা নাই আৰু আজি প্ৰথমবাৰ আপোনালোকৰ লগত শ্বেয়াৰ কৰিম আৰু মই নিজেও টেষ্ট কৰিম আৰু এয়া বাটিত হৈছে পিঠাগুৰি আটা অকনমান জিৰা গুৰি অকনমান হালধি আৰু নিমখ আৰু এইখিনি ভালদৰে মিক্স কৰি ললো অকনমান দিছো শুকান জলকীয়াৰ গুৰি যাতে কালাৰটো ভাল আহে এতিয়া এড কৰিলো নৰ্মেল পানী তাৰ পিছত মই এটা খুব ভালকৈ ঘোল বনাই লম বহুত বেছি ডাঠ নহয় পনিয়া ঘোল এটা বনাম আৰু একেবাৰে পনিয়াও নহয় আৰু এইখিনি বনাই ৰেডি হৈ গ'ল আনফালে চেৱে পেকেটটো মই কিছু সময় ভাজি লৈছিলো লো ফ্লেমত কিছু ৰঙচুৱা যেতিয়া হৈ আহিল যেতিয়া ক্ৰাঞ্চি হৈ আহিল তেতিয়া নমাই ৰাখিলো আৰু কিছু ঠাণ্ডা হোৱাৰ পিছতেই মই এইখিনি ভাঙিব চেষ্টা কৰিলো কিছু সময় হাতেৰে ভাঙি দিয়াৰ পিছত সামান্য ভঙা গ'ল যদিও কিন্তু পাৰফেক্ট নহল
আৰু প্ৰথমতে মই এটা ট্ৰাই কৰোঁ, তাৰপিছত চাই লওঁ কি কৰিব পাৰোঁ। এতিয়া মই কাবাব এটা ল'লোঁ বা নাগেটছ বুলি ক'ব পাৰি, যিয়ে নহওক। প্ৰথমতে এই ঘোলখিনিত দিলোঁ, লাহেকৈ উঠাই আনি যিখিনি চেৱৈ মই ভাঙি লৈছিলোঁ তাৰ ওপৰত দিলোঁ ক্ৰাঞ্চি হ'বৰ কাৰণে। নৰ্মেলি মই যেতিয়াই স্নেক্স আইটেম ৰেডি কৰোঁ সদায় মই ব্ৰেড ক্ৰাম্বছ ইউজ কৰোঁ। আৰু আজি মোৰ মাথাত আহিল ব্ৰেড ক্ৰাম্বছ যিহেতু মোৰ ঘৰত নাই আৰু ব্ৰেড ক্ৰাম্বছ ৰেডি কৰিবৰ কাৰণে বহুত দীঘলীয়া প্ৰচেছ, মই কেতিয়াও বজাৰৰ পৰা কিনি নানো। সেয়ে ভাবিলোঁ চেৱৈ আছিলে মোৰ লগত 10 টকাৰ পেকেট এটা, সেইটোৰে কৰি দিওঁ। কিন্তু মোৰ প্ৰথম যিটো ট্ৰাই আছিলে অকণমান ফেইল হ'ল, একেবাৰে ফেইল নাই হোৱা। তাৰপিছত মিক্সিত মই এবাৰ ঘূৰাই দিলোঁ, মাত্ৰ এবাৰ, আৰু অকণমান গুড়ি হৈ গ'ল, সম্পূৰ্ণ গুড়ি হ'ব নাই দিয়া কিন্তু। আৰু নেক্সট যেতিয়া কৰিলোঁ তাৰ পিছৰ পৰা মোৰ ফেইল নহয়, একদম ভাল হৈ গ'ল। আৰু এইটো মোৰ পাৰফেক্ট, মানে মই যিটো ভাবিছিলোঁ সেইটো মোৰ ছাকচেছফুল হৈ গ'ল। এতিয়া বুজি পালোঁ যদি চেৱৈৰ লগত এই কামখিনি কৰিব লগা হয়, প্ৰথমতে কিছু সময় ভাজি ঠাণ্ডা হোৱাৰ পিছত এবাৰ মাত্ৰ মিক্সিত ঘূৰাই দিলে হৈ গ'ল। আৰু এইখিনি মোৰ চিকেন নাগেটছ ৰেডি হৈ গ'ল, বা কাবাব যি বুলিয়ে কয়। আৰু ফ্ৰিজত কিছু সময় ৰাখি থ'লোঁ, তাৰপিছত মই জিপলক পেকেটত ভৰালোঁ এজ ইউজুৱেল যেনেকৈ মই ব্যৱহাৰ কৰোঁ। আৰু এইখিনি ফ্ৰজেন কৰি ৰাখিব পাৰিম মিনিমাম এমাহলৈ। আৰু আজিৰ ভিডিঅ'টো আপোনালোকৰ কেনেকুৱা লাগিল কমেণ্ট কৰি জনাব পাৰে। লগতে ভিডিঅ'বোৰ চাই যদি ভাল পায় তেতিয়া মোৰ পেজটো ফ'ল' কৰি দিবলৈ একেবাৰে নাপাহৰিব। আৰু এয়া জিপলক পেকেটত ভৰাই ল'লোঁ বিশেষ এটা কামৰ কাৰণে। আৰু আজিৰ এই কাবাবখিনি খাব কেনেকুৱা হ'ল ইয়াৰ ৰিভিউটো আহি আছে ইয়াৰ পিছৰ এটা ভিডিঅ'ত।